নমস্কাৰ এ ডিৰ গেট থ্ৰী গেট ফ'ৰ সাত নম্বৰ কুৱেশ্যন পেপাৰখনলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকে জানে যে আমি ডেইলি এখন এখন কুৱেশ্যন পেপাৰ লৈ আছোঁ যাতে আপোনালোকে এক্সামৰ কাৰণে নিজকে সাজু কৰিব পাৰে গতিকে এই কুৱেশ্যন পেপাৰখন আজিৰ কুৱেশ্যন পেপাৰখনো বহুত ইম্পৰ্টেণ্ট আগৰ কুৱেশ্যন পেপাৰৰ দৰে গতিকে মোৰ ত্ৰিছটা কুৱেশ্যন আছে প্ৰতিটো কুৱেশ্যন দুই নম্বৰকৈ ট'টেল ষাঠি কুৱেশ্যন আছে চৰি ষাঠিটা মাৰ্ক আছে ষাঠি নম্বৰৰ ভিতৰত কোনে কিমান নম্বৰ পোৱা মোক শেষত কমেণ্ট কৰি জনাব আৰু এটা ভাল খবৰ আপোনালোকৰ কাৰণে ক্লাছ ছিক্সৰ পৰা তেনেলৈকে যি কেইখন ছ'চিয়েল ছায়েন্সৰ বুক আছে আমি গোটেই ছ'চিয়েল ছাইন্সৰ ক্লাছ আমি ষ্টাৰ্ট কৰি দিছোঁ কাৰণ জানে আপোনালোকে এবাৰ এড এৰিত ছ'চিয়েল ছায়েন্সৰ পৰা বহুতকেইটা কুৱেশ্যন আহিব কাৰণ ছ'চিয়েল ষ্টাডিজ নতুনকৈ এবাৰ এড কৰি দিছে অ'কে নিউ চিলেবাছ মতে গতিকে ছ'চিয়েল ছাইন্স ক্লাছ ছিক্সৰ পৰা টেনলৈকে আপোনালোকে চাবই লাগিব গতিকে ছ'চিয়েল ছাইন্সৰ চাৰিটা ভাগ মই লৈহি আছোঁ আপোনালোকে আজি ক্লাছটো কৰিব প্ৰথম ক্লাছ ইতিমধ্যে মই ছ'চিয়েল চাইন্সটো কৰিলোঁ কেনেকুৱা লাগিল জ্বলাবলৈ নাপাৰিব চ' বন্ধু মানুহ ক'লা আহকচোন আজি ক্লাছটো আৰম্ভ কৰোঁ আজি মডেল কুৱেশ্যন পেপাৰ আপোনাৰ অপশ্যনবোৰ ইংলিছত দেখা পাইছে গতিকে ইংলিছত অপশ্যন অনা এটাই কাৰণ হ'ল যাতে আপোনালোকৰ ইংলিছটো চৰ্চা হৈ থাকে অ'কে ফাৰ্ষ্ট কুৱেশ্যন আপোনালোকৰ মোবাইল স্ক্ৰীণত পেল'লেথিক পিপল ৱেৰ পেললিথিক পিপুলবোৰ কি আছিল বা পূৰাপথত যুগৰ মানুহসকল বা লোকসকল কি আছিল এয়া সুদৰটো কোনটো হ'ব সুদৰটোতো হৈছে ফুড গেডাৰ্ছ এণ্ড হাণ্টাৰ্ছ কি আছিল ফুড গেডাৰ্ছ এণ্ড হাণ্টাৰ্ছ আছিল অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ পূৰাপথত যুগৰ পুৰুষসকলে ক'ত বাস কৰাইছিল পেল ঠিক মেন লিফ্ট ইন আগৰ মানুহবোৰে ক'ত বাস কৰিছিল য়েছ অপশ্যন এয়া ৰাইট আনচাৰ কেপছত বাস কৰিছিল কেপছ মানে কি অসমীয়াত কেপছ মানে হ'ল গুহা মনত থাকিব কেপ মানে হ'ল গুহা গতিকে কিছুমান শব্দ মনত ৰখাটো ভাল নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ তলৰ কোনজন নিগৃটৰ জাতিৰ আছিল হু অফ দ্য ফলয়িং বিলংছ টু নেগৃটৰ ৰেষ্ট শুধ হৈছে অপশ্যন পেললেথিক মেন পেললেথিক মেন পুৰা জাতিৰ আছিল নেক্সট কুৱেশ্যনটো ওলাইছো মাইক'লিথবোৰ কোন এজৰ আছিল মাইক'লিথ ৱেৰ কোনটো এজৰ আছিল মাইকিডবোৰ ইয়াৰ শুদ্ধটো হৈছে মেচলিথিক এজৰ আছিল কোনটো এজৰ আছিল মেচলিথিক এজৰ আছিল নেক্সট কুৱেশ্যনটো ওলাইছোঁ ৰাষ্ট্ৰীয় প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ মুখ্য কাৰ্যালয় ক'ত আছে দা হেড কোৱাৰ্টাৰ অফ দ্যনেল পাৱাৰ ট্ৰেইনিং ইনষ্টিটিউট ইজ লদাবাদত আছে ক'ত আছে অপশ্যন চি ইচে ৰাইট আনচাৰ ৰাষ্ট্ৰীয় শক্তি প্ৰশিক্ষণ প্ৰতিষ্ঠান ক'ত আছে ফৰিদাবাদত আছে অপচন চি ইচে ৰাইট এনচাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছো ডক্টৰ বাবা চাহেব আম্বেদকৰ মাৰাঠৱাড়া বিশ্ববিদ্যালয় তলৰ কোনটো স্থানত আছে দ্য ডক্টৰ বাবা চাহেব আম্বেদকৰ মাৰাঠৱাড়া ইউনিভাৰ্চিটি ইজ এট হুইচ অফ দ্য ফলিং প্লেচেছ ক'ত আছে ডক্টৰ বাবা চাহেব আম্বেদকৰ মাৰাঠাবাড়া বিশ্ববিদ্যালয় য়েছ খুদ হৈছে ঔৰংগবাদত আছে ক'ত আছে ঔৰংগাবাদত কি আছে ডক্টৰ বাবা চাহেব আম্বেদকৰ মাৰাঠৱাড়া বিশ্ববিদ্যালয় নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠানটো ক'ত অৱস্থিত দ্য ইণ্ডিয়ান ইনষ্টিটিউট অফ ছাইন্স ইজ ল'কেটেড এট এইটো কিন্তু অকণমান মন দিব লগা কুৱেশ্যন হয় ছাইন্সৰ কুৱেশ্যন আপোনালোকে জানে মডেল কুৱেশ্যন পেপাৰখনত সকলোবোৰ কুৱেশ্যন থাকিব ছাইন্স ছ'চিয়েল ছাইন্স আপোনাৰ ৰিজনিং ইংলিছ গোটেইকেইটা কুৱেশ্যন আমি কভাৰ কৰোঁ মডেল কুৱেশ্যন পেপাৰখনত অ'কে আৰু আপোনাৰ স্পেচিয়েল ক্লাছ যিটো চলি আছে ক্লাছ ফাইভলৈকে ইতিমধ্যে ভিডিঅ' দিলোঁ তাতে আপোনালোকৰ মিক্সড কুৱেশ্যন থাকিব আৰু আপোনাৰ ছ'চিয়েল ষ্টাডিজ যিটো আপোনাৰ ক্লাছ সেইটো এক্সট্ৰা অকল ছ'চিয়েল ষ্টাডিৰ ওপৰতে থাকিব কয়চন মোক কৈ দিছোঁ যাতে সকলোৰে হেল্প হয় ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠানটো ক'ত অৱস্থিত ইয়াৰ শুদ্ধটো হৈছে বেংগলুৰুত আছে ক'ত আছে বেংগলুৰুত আছে কি আছে ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠান অ'কে ক'ত আছে ইনষ্টিটিউট অফ ছাইন্স বেংগল নেক্সট কুৱেশ্যনটো ওলাইছোঁ কোনখন চহৰক ইণ্ডিয়া ইলেক্ট্ৰনিক চিটি বুলি জনা যায় হুইচ চিটি ইজ নৌন এজ ইলেক্ট্ৰনিক চিটি অফ ইণ্ডিয়া ইয়াৰ ভিতৰত কোনখন চিটিক ইলেক্ট্ৰনিক চিটি বুলি জনা যায় কুৱেশ্যন নম্বৰ এইট দ্য ৰাইট আনচাৰ ইজ য়েছ বেংগালুৰু বেংগালুৰু চিটিখনক ইলেক্ট্ৰনিক চিটি বুলি জনা যায় অপশ্যন ডি আছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ বিজয়স্তম্ভ ক'ত অৱস্থিত বিজয়স্তম্ভ ইজ চিটুৱেটেড ইন ক'ত আছে বাৰু বিজয় স্তম্ভ ইয়াৰ ভিতৰত কোনখন ষ্টেটত বা কোনখন চিটিত আছে ইয়াৰ মাজতে এটা কথা কওঁ যিসকলে কুৱেশ্যন পেপাৰ কেইখন বিচাৰি আছে ইতিমধ্যে পোৱা নাই আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত যন হৈ ল'ব পাৰে ডিছক্ৰিশ্যনৰ লিংকটো দি দিম টেলিগ্ৰাম চেনেলত যাব বিশ্বাসীবন্ধু অফিচিয়েল তাতে জইন হ'ব আৰু তাতে আপোনালোকে হাই বুলি লিখি দিব আপোনালোকে পি ডি এফটো তাতে পাই যাব অ'কে প্ৰতিটো ভিডিঅ'তে পি ডি এফ মই টেলিগ্ৰাম চেনেলত দি দিওঁ আৰু লগে লগে এটা ভাল খবৰ যে আপোনালোকে আমাৰ ইনষ্টাগ্ৰামৰ পেজত যদি ফ'ল' কৰা নাই ফল' কৰি ল'ব বিশ্বাসীবন্ধু অফিচিয়েল বুলি আছে তেতিয়া আমি ইনষ্টাগ্ৰামটো ডাইৰেক্টলি আপোনালোকৰ কথা বতৰা হৈ থাকোঁ অকে ইয়াৰ সুধৰটোত হৈছে চিত্ৰৰত আছে বিজয়স্তম্ভ ক'ত আছে চিত্ৰৰত আছে মনত থাকিব নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ ৰাষ্ট্ৰীয় আৰ্কাইভ ক'ত অৱস্থিত নেশ্যনেল আৰ্কাইভ ইজ লকেটেড ক'ত আছে ক'ত আছে য়েছ নিউ দিল্লীত আছে ক'ত আছে নিউ দিল্লীত আছে মনত থাকিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কোনখনক ভাৰতৰ বাগিচা চহৰ বুলি জনা যায় হুইচ ইজ নৌন এজ দ্য গাৰ্ডেন চিটি অৱ ইণ্ডিয়া আমাৰ ভাৰতৰ গাৰ্ডেন চিটি বুলি কোনখন চিটিক জনা যায় কেতিয়াবা আহে কিন্তু আমাৰ ভাৰতৰ পিংক চিটি বুলি কোনখন চিটিক জনা যায় পিংক চিটি বুলি এইটো এইটো কুৱেশ্যন প্ৰায় পৰীক্ষাত আহে বিভিন্ন ধৰণৰ চিটিক কেইখনৰ নাম আপোনালোকক সুধিব পাৰে কিন্তু সেইটো মনত ৰাখিব গতিকে ষ্টেটিক জিকে এইকেইখন এইকেইটা টপিক চাই যাব যে চি কোনটো কোনখন চিটিক কি নামেৰে জনা যায় বা পিংক চিটি কোনখন য়েলো চিটি কোনখন অ'কে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ষ্টেটিক জিকেবোৰ চাই যাব চ' আমাৰ গাৰ্ডেন চিটি বুলি কোন কোনখন চিটিক জনাজ আপোনাক কৈ লওক আৰু পিংক চিটি বুলি আপোনালোকে জানে জয়পুৰক কোৱা যায় গতিকে গাৰ্ডেন চিটি বুলি কোনখন চিটিক পোৱা যায় য়েছ বেংগালোৰ অ'কে অপশ্যন দিছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ জেকচন সিং থনুৱাজাম কোনবোৰ খেলৰ লগত জড়িত জেকচন সিং থনুৱাজাম ইজ এছ'চিয়েটেড উইথ হুইচ স্পৰ্ট কোনখন খেলৰ লগত জেকচন সিং থনুৱাজাম জড়িত একদম সুদৰ্তৰ তেখেত ফুটবলৰ লগত জড়িত মনত থাকিব কিহৰ লগত জড়িত ফুটবলৰ লগত জড়িত অ'কে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ উকাই বান্ধ কোনখন ৰাজ্যৰ আটাইতকৈ ডাঙৰ জলাশয় দ্য উকাইডেম ইজ দ্য লাৰ্জেষ্ট ৰিজাৰ্ভেৰ ইন হুইচ ষ্টেট উকাইডেম কোনখন ষ্টেটৰ লগত জড়িত য়েছ দ্য কাৰ্ক এন্সাৰ ইজ গুজৰাট অ'কে কোনখন ষ্টেটৰ লগত জড়িত গুজৰাটৰ লগত জড়িত অপশ্যন চি ইজ ৰাইট এনচাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কোনটো খেলৰ লগত সঞ্জীৱ ষ্টেলিনৰ সম্পৰ্ক আছে সঞ্জীৱ ষ্টেলিন ইজ ৰিলেটেড টু হুইচ গেম ইয়াৰ ভিতৰত কোনটো খেলৰ লগত সঞ্জীৱ ষ্টেলিন জড়িত শুদ্ধটো হৈছে ফুটবল সঞ্জীৱ টেলেন কিহৰ লগত জড়িত ফুটবলৰ লগত জড়িত গতিকে অপশ্যন বি হৈছে ৰাইট এন্সাৰ অ'কে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ জে আৰ ডি টাটা স্পৰ্টছ কমপ্লেক্স ষ্টেডিয়ামখন ক'ত আছে হুৱেৰ দা জে আৰ ডি টাটা স্পৰ্টছ কমপ্লেক্স ষ্টেডিয়াম অ'কে জে আৰ ডি টাটা স্পৰ্টছ কমপ্লেক্স ষ্টেডিয়ামটো ক'ত আছে সুদৰটো হৈছে জমশেদপুৰত আছে ক'ত আছে জমশেদপুৰত আছে কি আছে জে আৰ ডি টাটা স্পৰ্টছ কমপ্লেক্স নেক্সট কুৱেশ্যন ওলাই আহিছোঁ কোনখন ৰাজ্যৰ চেলেম জিলাত কাবেৰী নদীৰ সিপাৰে নিৰ্মাণ কৰা মেটুৰ বান আছে মেটুৰ ডেম বিল এক্ৰছ কাবেৰী ৰিভাৰ এট চেলেম ডিষ্ট্ৰিক্ট ইন হুইচ ষ্টেট কোনখন ষ্টেটত আছে মেটুৰ বান্স ক'ত আছে তামিলনাডুত আছে অপশ্যন এ আছে ৰাইট আনচাৰ মনত থাকিব নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ কোনখন ৰাজ্যৰ টাং জিলাত অৱস্থিত সৰ্ববৃহৎ বান্ধ বিশালপুৰ দ্য গ্ৰেটেষ্ট ডেম বিশালপুৰ ল'কেটেড ইন টাং ডিষ্ট্ৰিক্ট অফ হুইচ ষ্টেট কোনখন ষ্টেটত আছে বাৰু সৰ্ববৃহৎ বান্ধ বিশালপুৰ য়েছ ক'ত আছে ৰাজস্থানত আছে অপশ্যন এ হৈছে ৰাইট আনচাৰ মনত থাকিব কেতিয়াবা কুৱেশ্যনবিলাক এনেকুৱা ধৰণে সুধি দিব পাৰে নেক্সট কুৱেশ্যনটো ওলাইছোঁ কইনা নদীৰ সিপাৰে কোনখন ৰাজ্যত কইনাবান্ধ নিৰ্মাণ কৰা হৈছে কইনা ডেম ইজ বিল্ড এক্ৰছ ৰিভাৰ কইনা ইন হুজ ষ্টেট কোনখন ষ্টেটত বা কোনখন ৰাজ্যত কন্যাবান্ধ নিৰ্মাণ কৰা হৈছে অপশ্যনকেইটা চাই ল'ব এয়া শুধৰটো হৈছে অপশ্যন এ মহাৰাষ্ট্ৰত আছে কন্যাবান্ধ ক'ত আছে মহাৰাষ্ট্ৰত নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কোন ৰাজ্যত অৱস্থিত বৰাক নদীৰ ওপৰত মৈথুন বান্ধ নিৰ্মাণ কৰা হৈছে মৈথুন ডেম ইজ বিল্ড অন দ্য ৰিভাৰ অব বৰাক ল'কেটেড ইন হুই ষ্টেট কোনখন ষ্টেটত মৈথুন বান্ধ নিৰ্মাণ কৰা হৈছে য়েছ সুদৰটোতো হৈছে ঝাৰখণ্ডত মৈথুন বান্ধ নিৰ্মাণ কৰা হৈছে অপশ্যন ডি হৈছে ৰাইট আনচাৰ মনত থাকিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ তলৰ কোনটো এচিড বৰষুণৰ প্ৰধান কাৰণ আপোনালোকে যে এচিড বৰষুণৰ নাম শুনে এচিড বৰষুণৰ প্ৰধান কাৰণটো কি হুইচ এমং দ্য ফলয়িং ইজ দ্য মেজৰ কজ অফ এচিড ৰেইন জানেনে এচিড বৰষুণৰ প্ৰধান কাৰণ কিছ নাইট্ৰজেন ডাই অক্সাইড হৈছে এচিড বৰষুণৰ প্ৰধান কাৰণ অপশ্যন চি হৈছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটো লাইছোঁ হুইচ নৌন এজ দ্য ফাদাৰ অফ গ্ৰীণ ৰিভলিউচন সেইউজ বিপ্লৱৰ পিতৃ হিচাপে কাক জনা যায় কাক জনা যায় বাৰু সেইউজ বিপ্লৱৰ পিতৃ হিচাপে একদম শুদ্ধটো হৈছে ডক্টৰ এনি বৰলক ডক্টৰ এনি বৰলকক সেউজ বিপ্লৱৰ পিতৃ বুলি জনা যায় মনত ৰাখিব এইটো বহুত ইম্পৰ্টেণ্ট নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ তলৰ কোনটো শৃংগ সৎপুৰাৰ ৰেঞ্জত সৰ্বোচ্চ হুইচ অফ দ্য ফলিং দ্য ইজ দ্য হাই স্পিক এট ছতপুৰা ৰেঞ্জ অ'কে ইয়াৰ ভিতৰত কোনটো শৃংগ সৎপুৰাৰ ৰেঞ্জত সৰ্বোচ্চ শুদ্ধটো হৈছে অপশ্যন বি থুপগড় ধুপগুৰা শৃংগটো সৎপুৰৰ ৰেঞ্জত সৰ্বোচ্চ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ মাৰ্বল কোন শ্ৰেণীৰ শিলৰ অন্তৰ্গত আছে মাৰ্বল কামছ আণ্ডাৰ হুইচ কেটেগৰী অফ ৰক্স আমি যে মাৰ্বল পাথৰ লগাওঁ বা মাৰ্বল পাথৰ দেখোঁ যে মাৰ্বল পাথৰ কোনবিধ শিলৰ পৰা আহে নাম কি শুদ্ধটোত হৈছে মেটামৰফিক নামৰ এবিধ শিল আছে এবিধ শ্ৰেণী এই শ্ৰেণীৰ শিলৰ অন্তৰ্গত মাৰ্বল পাথৰ গতিকে মনত ৰাখিব অপশ্যন চি ইচাৰ্চাৰ নেক্সট কুৱেশ্যনটো ওলাইছোঁ ভাৰতৰ বন গৱেষণা প্ৰতিষ্ঠান কোনখন চহৰত অৱস্থিত ইন হুইচ চিটি ইজ দ্য ফৰেষ্ট ৰিজাৰ্চ ইনষ্টিটিউট অফ ইণ্ডিয়া ক'ত আছে বাৰু ভাৰতৰ বন গৱেষণা প্ৰতিষ্ঠান ইয়াৰ সুধৰ দূৰ হৈছে দেহৰাডুনত হৈছে ক'ত আছে দেহেৰাদুনত কি আছে ভাৰতৰ বন গৱেষণা প্ৰতিষ্ঠান মনত থাকিব নেক্সট কুৱেশ্যনটো ওলাইছোঁ ভাৰত আটাইতকৈ দীঘলীয়া আন্তঃৰাষ্ট্ৰীয় সীমা কোনখন দেশৰ লগত ইণ্ডিয়া হেজ লংগেষ্ট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ হুইচ কাণ্ট্ৰি কোনখন দেশৰ লগত ভাৰতৰ আন্তঃৰাষ্ট্ৰীয় সীমা আছে আটাইতকৈ দীঘল শুদ্ধটো হৈছে বাংলাদেশৰ লগত আছে কোনখন দেশৰ লগত বাংলাদেশৰ লগত আছে অ'কে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইচ অফ দ্য ফলিং ইজ দ্য ম'ষ্ট এবান্ডেড মেডেল অন আৰ্থ ক্ৰাফ্ট পৃথিৱীৰ খোলাত তলৰ কোনটো ঠাইটো আটাইতকৈ বেছি ইয়াৰ ভিতৰত কোনটো ধাতু পৃথিৱী খোলাত আটাইতকৈ বেছি আপোনালোক যদি সময় প্ৰয়োজন হয় ভিডিঅ'টো প'ষ্ট কৰি ল'ব ইয়াৰ সূৰ্যটোত হৈছে এলুমিনিয়াম এলুমিনিয়াম হৈছে পৃথিৱী খোলাত থকা আটাইতকৈ বেছি পৰিণত থকা ধাতুটো নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ৰঙা পচাৰ তলৰ কোনটো উদ্ভিদৰ ধাৰা হোৱা ৰড ৰেড ৰ'ড ইজ হে ডিজিজ কজ টু হুইচ অফ দ্য ফলয়িং প্লেণ্ট ৰঙা পচা ইয়াৰ ভিতৰত কোনটো উদ্ভিদ ধৰা হোৱা ৰোগটোত হৈছে পুহিয়াৰ পৰা হয় গতিকে ছুগাৰ কেন হৈছে ইয়াৰ কাৰণ গতিকে ৰঙা পচা কুহিয়াৰ উদ্ভিদধৰা হোৱা ৰোগ নেক্সট কুৱেশ্যনটো ওলাইছোঁ ভাৰত মহাসাগৰৰ আটাইতকৈ সৰু দ্বীপ দেশখন কোনখন দ্য স্মলেষ্ট ইছলেণ্ড কাউণ্ট্ৰি ইন দ্য ইণ্ডিয়ান অ'চেনিছ ইয়াৰ চুধৰটোতো হৈছে মালদ্বীপছ অ'কে অপশ্যন এ আছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটো আহিছোঁ গংগাসাগৰ মেলা কোনখন ৰাজ্যত অনুষ্ঠিত হয় গংগাসাগৰ মেলা পেয়াৰ ইজ হেল্থ ইন হুইচ ষ্টেট কোনখন ষ্টেটত গংগাসাগৰ মেলা আয়োজন কৰা হয় ইয়াৰ শুদ্ধটোতো হৈছে পশ্চিমবংগত ৱেষ্ট বেংগলত কি আয়োজন কৰা হয় গংগাসাগৰ মেলা গতিকে কেতিয়াবা কুৱেশ্যনটো এনেধৰণে আহিব পাৰে যে গংগাসাগৰ মেলা কোনখন ষ্টেটত হয় অ'কে আপোনালোকে জানে যে গংগাসাগৰ মেলা আপোনাৰ পশ্চিমবংগত হয় ৱেষ্ট বেংগলত হয় সেইটো মনত ৰাখিব আহিব পাৰে এনেকুৱা ধৰণৰ ৰিলেটেড কুৱেশ্যন নেক্সট কুৱেশ্যনটো আহিছোঁ আৰু এইটো হৈছে আদি আজিৰ ভিডিঅ'টো শেষটো কুৱেশ্যন তলৰ কোনটো শক্তি নৱীকৰণযোগ্য উৎস হুইজ অফ দ্য ফলিং ইজ এ ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি গতিকে আমি ইয়াৰে কোনটো বস্তু আমি ৰিনিউ কৰিব পাৰোঁ ইয়াৰ ভিতৰত কোনটো শক্তি নবীকৰণযোগ্য উৎস অ'কে আপোনালোকে নবীকৰণযোগ্য সম্পদবিলাক পাইছেই নহয় ইয়াৰ ভিতৰত ইয়াৰে কোনটো হ'ব কল্ড পেট্ৰলিয়াম ৱাইন এনাৰ্জি নেচাৰেল গেছ ইয়াৰ ভিতৰত কোনটো নবীকৰণযোগ্য উৎস মোক কমেণ্ট কৰক ইয়াৰ ভিতৰত আপোনালোকে জানে যে আমি এবাৰ ব্যৱহাৰ কৰাৰ পিছত সেই বস্তুটো পুনৰবাৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ কি কি নোৱাৰোঁ কয়লা নোৱাৰোঁ হয়নে নহয় কয়লা যদি শেষ হৈ যায় আমি পুনৰ নবীকৰণ কৰিব নোৱাৰোঁ অ'কে প্ৰাকৃতিক সম্পদৰ ভিতৰত এটা সম্পদ নেচাৰেল গেছ আমি এইবাৰ শেষ হৈ গ'লে ৰিনিউ কৰিব নোৱাৰোঁ পেট্ৰলিয়াম আমি যদি শেষ হৈ যায় আমি নৱীকৰণ কৰিব নোৱাৰোঁ গতিকে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন চি অপশ্যন চি ই ৰাইট আনচাৰ গতিকে ৱাইল এনাৰ্জিটো আমি নবীকৰণযোগ্য উৎস গতিকে ৱাইল এনাৰ্জিটো আমি নবীকৰণ কৰিব পাৰোঁ গতিকে অপশ্যন চি ইচ ৰাইট আনচাৰ গতিকে ক'লে শুদ্ধটো দিয়ে মোক কমেণ্ট কৰিব আৰু আজিৰ কুৱেশ্যনকেইটা কেনেকুৱা লাগিলে জনাবলৈ নাপাৰিবা অকণমান টাফ হয় কুৱেশ্যনকেইটা চ' মুঠ আমি ত্ৰিছটা কুৱেশ্যন ডিচকাছ কৰিলোঁ প্ৰতিটো কুৱেশ্যনৰ দুই নম্বৰকৈ আছিল ট'টেল ষাঠি নম্বৰৰ ভিতৰত ষাঠি কোনে পাবলৈ সক্ষম হৈছে আজি মোক সমান কৰিব নেক্সট ভিডিঅ'ত আকৌ লগ পাই আছোঁ গধূলিয়া গধূলিকৈ আপোনাৰ আমাৰ ছ'চিয়েল ছাইন্সৰ ছেকেণ্ড ভিডিঅ'টো আহিব চ' চাবলৈ নাপাৰিব এইটো ভিডিঅ' ইমান এটা শব্দৰ সমাপ্ত কৰিছোঁ অ'কে কিবা যদি ভুল হৈছে ক্ষমা কৰি দিব চ' আজিলৈ মানে অন্য এটা ভিডিঅ'ত আকৌ লগ পাবচি জয় হিন্দ জয় আহোম